संगे खेलते रही रे बचपन करवा तके ना तोड़ाबे काल क्रिया कसम ना भुलाबे আমি হোলী উৎসৱ বুলিলে চিধা আমাৰ বৰপেটালৈ মনত পৰে যদি সমগ্ৰ অসমতে হোলী উৎসৱৰ এটা বেলেগ মৰ্যাদা আছে তথাপি আমি সাধাৰণতে হোলী উৎসৱ যিহেতু ডাঙৰকৈ পাতে আমি সেইকাৰণে বৰপেটাৰ হেৰিলেহে চকুটো পৰেগৈ গতিকে সেইকাৰণে মই আশা কৰিম যে অসমৰ সমগ্ৰ অসমতে যিহেতু হোলী উৎসৱ বা ফাকুৱা বা যিকোনো ধৰণে ৰঙৰে এটা হেৰি উৎসৱ বুলি ক'ব পাৰি এই ৰঙৰ উৎসৱৰ কিন্তু বহুত অৰ্থ আছে সেই উৎসৱবোৰ এতিয়া মই ভাঙনি কৰিবলৈ নাযাওঁ বা বুজাবলৈ চেষ্টা নকৰোঁ খালি এই সুবিধাতে মই সমগ্ৰ অসমবাসীলৈ এই ফল্গু উৎসৱলৈ এই যিটো আমাৰ ফাকুৱা বুলি কওঁ আমি ফাকুৱাৰ কথা কওঁ দৌল উৎসৱ বুলিও কওঁ এই দৌল উৎসৱৰ বাবে মই শুভেচ্ছা জনাইছোঁ আটাইৰে মংগল হওক আশা কৰিম দৌল উৎসৱে ভৱিষ্যতেও যেন আমাৰ জাতিটোক এনেকৈ সুৰক্ষিত কৰি ৰাখে মানে এইটো যেন উৎসৱ মহামিলনৰ উৎসৱ হওক সম্প্ৰীতিৰ উৎসৱ হওক ঐক্য সম্প্ৰীতিৰ উৎসৱৰ বাবে সকলোৱে যেন সকলো প্ৰকাৰৰ চেষ্টা কৰক তাকে কামনা কৰিছোঁ আৰু মই ইমানতেই মোৰ ক'বলগীয়াখিনি আজি মোৰ চোতালত বহুত মানুহ তেওঁলোকক মই আশীৰ্বাদ দিছোঁ বা শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকেও যথেষ্ট নাচি বাগি আজি সুন্দৰভাৱে বিহু ঝুমুৰ বিভিন্ন ধৰণৰ নাম পাৰ্টিও দুই-তিনিটামান আহিছে তাল খোল লৈ সকলোকে মই যথা হেৰি মই তেওঁলোকক সন্মান জনাইছোঁ আৰু তেওঁলোকক মই সেৱা জনাই ইয়াৰ পৰা বিদায় দিছোঁ গতিকে সুন্দৰ পৰিৱেশত আজি মোৰ চোতালত দেৱগিৰি হাতীগড় হিল ছাইডৰ দেৱগিৰিত আজি সুন্দৰভাৱে আমাৰ ফাকুৱা উৎসৱ ফল্গু উৎসৱ আমি আজি উদযাপন কৰিছোঁ আৰু বহুত মানুহ আহি আছে আহি থাকিব এতিয়াও বহুত মানুহ মোৰ চোতালত আছে সকলোকে মই শুভেচ্ছা জনাইছোঁ শুভকামনা যাচিছোঁ চবৰে যাতে বছৰটো মংগল হয় থেংক ইউ ধন্যবাদ